বাতিল হ'ব পাৰে আপোনাৰ পেন কাৰ্ড। 31 মাৰ্চৰ ভিতৰত এইটো কাম নকৰিলে বাতিল হ'ব পাৰে আপোনাৰ হাতত থকা পেন কাৰ্ডখন। আপোনাৰ মাত্ৰ এটা ভুলৰ বাবে বাতিল হ'ব পাৰে আপোনাৰ পেন কাৰ্ডখন। বৰ্তমান আমাৰ দেশৰ অন্যতম গুৰুত্বপূৰ্ণ নথি হ'ল পেন কাৰ্ড, বাধ্যতামূলক। এই পেন কাৰ্ডখন বেংকৰ কামত আৰু আনকি পৰিচয় পত্ৰ হিচাপে ব্যৱহাৰ কৰা হয়। এইবাৰ এই পেন কাৰ্ডক লৈ আহিছে গুৰুত্বপূৰ্ণ খবৰ। যদি আপোনাৰ হাতত পেন কাৰ্ড আছে তেতিয়াহ'লে এই ভিডিঅ'টো আপুনি শেষলৈকে চাই থাকক আৰু এতিয়া শ্বেয়াৰ কৰি দিয়ক যাতে যিসকলৰ হাতত পেন কাৰ্ড আছে তেওঁলোকে যাতে এই খবৰটো জানিব পাৰে। যদি আপুনি পেন কাৰ্ডৰ বিষয়ে এই গুৰুত্বপূৰ্ণ কথাবোৰ নাজানে তেন্তে পিছত আপুনি সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। কেৱল ইয়াই নহয়, আপোনাৰ পেন কাৰ্ডখন নিষ্ক্ৰিয় হৈ যাব পাৰে। এই খবৰ ভাৰতীয় আয়োগৰ বিভাগে তেওঁলোকৰ ছ'চিয়েল মিডিয়াত ঘোষণা কৰিছিল। যদি আপুনি 31 মাৰ্চৰ ভিতৰত আপোনাৰ পেন কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে লিংক নকৰে তেন্তে 1 এপ্ৰিলৰ পৰা আপোনাৰ পেন কাৰ্ড নিষ্ক্ৰিয় বা আনকি বাতিল হ'ব পাৰে। 17 জানুৱাৰী মঙ্গলবাৰে ভাৰতীয় আয়োগৰ বিভাগ তেওঁলোকৰ টুইটাৰ হেণ্ডেলত টুইট কৰিছিল। টুইট কৰা হৈছে যে 1961 চনৰ আয়োগৰ বিভাগৰ নিয়ম অনুসৰি যদি কোনো গ্ৰাহকে 2023 চনৰ 31 মাৰ্চৰ ভিতৰত তেওঁৰ পান কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে লিংক নকৰে তেন্তে তেওঁৰ পান কাৰ্ড বাতিল হ'ব পাৰে। পান কাৰ্ডৰ সৈতে জড়িত সকলো কাম বন্ধ কৰা হ'ব, সেয়েহে গ্ৰাহকক অতি সোনকালে এই কাম কৰিবলৈ পৰামৰ্শ দিয়া হৈছে। বিশেষজ্ঞসকলে গ্ৰাহকক এই বিষয়টো অতি গুৰুত্ব সহকাৰে ল'বলৈ পৰামৰ্শ দিছে কাৰণ এই বিষয়টো সকলোৰে ভাৱে এক প্ৰয়োজনীয় আৰু গুৰুত্বপূৰ্ণ বিষয় হ'বলৈ গৈ আছে। ইয়াক আওকাণ কৰিলে গ্ৰাহকৰ ক্ষতি হ'ব পাৰে। এই পান কাৰ্ডৰ জৰিয়তে যিকোনো গ্ৰাহকৰ আৰ্থিক তথ্য জানিব পাৰিব, গতিকে অতি সোনকালে তেওঁলোকৰ আধাৰ কাৰ্ড পান কাৰ্ডৰ সৈতে লিংক কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। এতিয়ালৈকে যদি আপুনি কৰা নাই, আপোনাৰ পেন কাৰ্ড আৰু আধাৰ কাৰ্ডৰ সৈতে যদি লিংক কৰা নাই, এতিয়া কৰক, সময় আছে, মাত্ৰ কেইটামান দিন। এই কেইটামানৰ দিনৰ ভিতৰত যদি আপুনি নকৰে তেতিয়াহ'লে আপোনাৰ পান কাৰ্ডটো নিষ্ক্ৰিয় অথবা বাতিল হ'ব পাৰে। নিয়মিত টাইমছ গোৱালপাৰাৰ পৰা আপডেট পাবলৈ আমাৰ পেজটো ফ'ল' আৰু লাইক কৰিবলৈ নাপাহৰিব। ধন্যবাদ। বাতিল হ'ব পাৰে আপোনাৰ পেন কাৰ্ড। 31 মাৰ্চৰ ভিতৰত এইটো কাম নকৰিলে বাতিল হ'ব পাৰে আপোনাৰ হাতত থকা পেন কাৰ্ডখন। আপোনাৰ মাত্ৰ এটা ভুলৰ বাবে বাতিল হ'ব পাৰে আপোনাৰ পেন কাৰ্ডখন। বৰ্তমান আমাৰ দেশৰ অন্যতম গুৰুত্বপূৰ্ণ নথি হ'ল পেন কাৰ্ড, বাধ্যতামূলক। এই পেন কাৰ্ডখন বেংকৰ কামত আৰু আনকি পৰিচয় পত্ৰ হিচাপে ব্যৱহাৰ কৰা হয়। এইবাৰ এই পেন কাৰ্ডক লৈ আহিছে গুৰুত্বপূৰ্ণ খবৰ। যদি আপোনাৰ হাতত পেন কাৰ্ড আছে তেতিয়াহ'লে এই ভিডিঅ'টো আপুনি শেষলৈকে চাই থাকক আৰু এতিয়া শ্বেয়াৰ কৰি দিয়ক যাতে যিসকলৰ হাতত পেন কাৰ্ড আছে তেওঁলোকে যাতে এই খবৰটো জানিব পাৰে। যদি আপুনি পেন কাৰ্ডৰ বিষয়ে এই গুৰুত্বপূৰ্ণ কথাবোৰ নাজানে তেন্তে পিছত আপুনি সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। কেৱল ইয়াই নহয়, আপোনাৰ পেন কাৰ্ডখন নিষ্ক্ৰিয় হৈ যাব পাৰে। এই খবৰ ভাৰতীয় আয়োগৰ বিভাগে তেওঁলোকৰ ছ'চিয়েল মিডিয়াত ঘোষণা কৰিছিল। যদি আপুনি 31 মাৰ্চৰ ভিতৰত আপোনাৰ পেন কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে লিংক নকৰে তেন্তে 1 এপ্ৰিলৰ পৰা আপোনাৰ পেন কাৰ্ড নিষ্ক্ৰিয়